এতিয়া দুই মানুহে জুকাৰি গৈছে ৰাজ্য এজন মানুহ বন্দি আলফা স্বাধীনৰ কেম্পত আনজন মানুহ পলাতক বৃহস্পতিবাৰলৈ সামাজিক মাধ্যমত দপ্ত পাই আছিল এইজন দগাবাজ মই 110% দি কৈছো সম্পূৰ্ণ মনে সজা একোটা কাহিনী ধুৰন্ধৰ মহাপ্ৰবঞ্চক মানস চলিহাই কিন্তু 2022ৰ এটা গোচৰত দিছপুৰ থানাই তদন্ত আৰম্ভ কৰাৰ পিছতে আত্মগোপন কৰিছে মানস চলিহাই ইয়াৰ মাজতে গুপ্তচৰ গিৰি কৰাবলৈ গৈ আলফা স্বাধীনৰ কেম্পত বন্দী হোৱা মানস বৰগোহাঁয়ে দিলে তৃতীয়টো ভিডিঅ' আলফা স্বাধীনে প্ৰস্তুত কৰা ভিডিঅ'টোত মানস বৰগোহাঁয়ে পুনৰ দাবী কৰিলে মানস চলিহাৰ ষড়যন্ত্ৰৰ কথাক যিজন মানুহে মোৰ ইয়ালৈ এটা বিশেষ অভিযান দি পঠিয়াইছিলে আজি তেখেতে কৈছে মোক চিনি নাপায় মানস চলিহাই যি ধৰণে কৈছে যে মানস চলিহাই মোক কোনো ক্ষেত্ৰত চিনি নাপায় সামাজিক জীৱন হওক প্ৰফেচনেল লাইফত হওক বা পাৰ্চনেল লাইফত হওক তেখেতে মোক কোনো ক্ষেত্ৰত চিনি নাপাওঁ বুলি কৈছে সেই কথা প্ৰকৃততে তেখেতে যে এটা মিছা কথা কৈছে তেখেতে নিজক বচোৱাৰ এটা যে সম্পূৰ্ণ পৰিকল্পনা কৰিছে সেই কথা আপোনালোকক মই জনাব বিচাৰিছোঁ পিছে কেনেকৈ দালাল প্ৰবঞ্চক মানস চলিহাৰ সংস্পৰ্শলৈ আহিছিল মানস বৰগোহাঁয়ে ব্যাখ্যা কৰিলে মানস বৰগোহাঁয়ে মোৰ গাৰ্লফ্ৰেণ্ডৰ নাম চুমি বৰা তাইৰ ঘৰ দেৰগাঁৱৰ গণকপুখুৰী দুগনীয়া গাঁও তাই আৰু পিংকি পিংকি মানস চলিহাৰ গাৰ্লফ্ৰেণ্ড হয় পিংকি ঘৰো গণপুখুৰী চালিয়াৰী যুগনীয়া গাঁও পিংকি আৰু চুমি বৰা দুয়োগৰাকী সৰুৰে কালৰ পৰা বান্ধৱী আৰু তেওঁলোক দুয়োগৰাকী একেখন স্কুলতে পঢ়া একেখন গাঁৱৰে একেখন চুবুৰীৰে ছোৱালী আৰু দুয়োগৰাকী যেতিয়া বান্ধৱী হয় দুয়োগৰাকী বাল্যকালৰ বান্ধৱীৰ মাজত তেওঁলোকৰ বয়ফ্ৰেণ্ডৰ কথা কেতিয়াও আলোচনা নোহোৱাকৈ নাথাকে আলোচনা হয় আৰু সকলোৱে চিনি পায় মই যেনেকৈ পিংকিৰ বয়ফ্ৰেণ্ডক চিনি পাওঁ ঠিক তেনেধৰণে মানস চলিহাই মোক চিনি পায় ভিডিঅ'টোত মানস বৰগোহাঁয়ে মানস চলিহাৰ বিৰুদ্ধে আৰু ক'লে তেখেতে গোটেই অপাৰেশ্যনখিনি কেনেকৈ পৰিচালনা কৰিব লাগে যুৱক যুৱতীক কেনেধৰণে প্ৰশিক্ষণ দিয়াব লাগে যুৱক যুৱতীক কেনেধৰণে প্ৰলোভন দেখাই নিয়োজিত কৰাব লাগে সেই সকলোখিনি মানস চলিহাই কৰে মানস চলিহাই যিধৰণে মোক ব্যৱহাৰ কৰিছে ঠিক তেনেধৰণে বহুকেইগৰাকী ছোৱালী বহুকেইগৰাকী ছোৱালীক বিশেষকৈ ছেক্স এডুকেশ্যন দিছে ছেক্স এডুকেশ্যন দি নাই আলফা স্বাধীনৰ যি নেতাসকলক কেনেধৰণে নিজৰ প্ৰতি আকৰ্ষিত কৰিব তাৰ ওপৰত বিশেষ ধৰণে গুৰুত্ব দিয়াইছে আৰু সেয়েহে বহু যুৱতী আকৰ্ষিত হৈছে পইচাৰ প্ৰতি মোক গৈছে কিন্তু মানস চলিহা এতিয়া পলাতক বিচাৰি আছে দিছপুৰ আৰক্ষীয়ে আৰক্ষীয়ে মানস চলিহাক বিচাৰি পাবনে সেয়াও 1 কোটি টকীয়া প্ৰশ্ন নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট